নমস্কাৰ বন্ধুসকল, বিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, ছাগলীৰ যেতিয়া মেষ্টাইটিছ ৰোগটো হয়, মানে উহাখনত আপুনি লক্ষ্য কৰিব এটা বাট ডাঙৰ আৰু এটা বাট সৰু হৈ যায় আৰু পোৱালিক ভালকৈ গাখীৰ খাব নিদিয়ে। আৰু কি হয়, আপোনাৰ উহাখনৰ মানে এটা বাট কি হয়, খুব টাইট হৈ যায় আৰু বস্তুটো ফুলি যোৱা দি যায়, তললৈ ওলমি যায়, এনেকুৱা ধৰণৰ কিছুমান লক্ষণ দেখা দিয়ে। আৰু মই সেইখিনি মোৰ ছাগলীজনীৰ হৈছে, মই তেনেকুৱা আপোনালোকক দেখুৱাম কেনেকৈ সেই লক্ষণটো আপোনালোকে চিনি পাব বা সেইটো দেখিলে আপোনালোকে কেনেকৈ ধৰিব পাৰিব। আৰু তাত কি মেডিচিন দি পেলাই আমি ঘৰতে কিছু মেডিচিন কৰি পেলাই আমি নিজেই ভাল কৰিব পাৰোঁ যদি আমি প্ৰথমতে চেষ্টা কৰোঁ। কিন্তু বেমাৰটো বেছিকৈ হ'বলৈ দিব নালাগে। যদি আপুনি এই বেমাৰটো সৰু বুলি ভাবি যদি যত্ন নলয়, তেতিয়া কি হ'ব, ছাগলীজনীয়ে খুব কষ্ট পায় আৰু পোৱালীয়ে গাখীৰ খাব নোৱাৰে। যেতিয়া বাটটো খুব ডাঙৰ হৈ যায় আৰু কি হয়, টাইট হৈ যায় আৰু সেইটো দি গাখীৰ নোলোৱা হৈ যায়। প্ৰথমতে অলপ অলপ ওলাব, কিন্তু যদি আপোনালোকে ভালকৈ তাক সময়মতে চিকিৎসা নকৰে, তেতিয়া কি হ'ব, সেই বাটৰ পৰা গাখীৰ নোলোৱা হৈ যায়। ফলত কি হয়, পোৱালীয়ে গাখীৰ খাবলৈ নোপোৱা হয়, হৈ পেলাই কি হয়, পোৱালি দুৰ্বল হ'ব আৰু দুৰ্বল হৈ বিভিন্ন বেমাৰত আক্ৰমণ হৈ পেলাই পোৱালিৰো মৃত্যু হয়। আৰু যদি আপুনি সময়মতে চিকিৎসা নকৰে, তেতিয়া এই ছাগলীজনীৰ বেমাৰটো মানে ইমানেই বেছি হৈ যায়, সেই বেমাৰটো আপোনালোকে ভাল কৰিব নোৱাৰা নিচিনা হয় আৰু ছাগলীজনীৰ বহুত ক্ষতি হয়। কেতিয়াবা মানে খুব বিষ হয়। এই বেমাৰটো যেতিয়া হয়, ছাগলীজনীৰ খুব বিষো হয়, ফুলাৰ লগতে খুব বিষ হ'ব। সেই বিষৰ ফলত যদি বেছিকৈ হৈ যায়, তেতিয়া কিন্তু কিছু কিছু ছাগলী মৃত্যু হোৱাও দেখা যায়। গতিকে আমি সেই ৰোগটো হ'লে খুব সোনকালে আমি চিকিৎসা কৰিব লাগে। এতিয়া প্ৰথমতে আহক জানো ৰোগটো হ'লে আপোনালোকে কেনেকৈ চিনি পাব। এতিয়া চাওক, মই আপোনালোকক বেক কেমেৰা কৰি পেলাই দেখুৱাইছোঁ। বন্ধুসকল, এই ছাগলীজনী নতুনকৈ জগিছে আৰু আপোনালোকে ভালকৈ লক্ষ্য কৰক, এইফালৰ যিটো বাট দেখিছে, এই বাটটো নৰ্মেল আছে, তাৰমানে এইটো বেছি ডাঙৰ হোৱা নাই। কিন্তু এইটোৰ তুলনাত চাবলৈ গ'লে এই বাটটো দেখা পাইছে অলপ ডাঙৰ হৈছে আৰু ইয়াত টিপিলে খুব টাইট হৈ আছে। এইটো বাট যেনেকুৱা কোমল হৈছে, এইটো ধুনীয়াকৈ গাখীৰ ওলাই, এনেকৈ টানিলে আপোনাৰ গাখীৰ ওলাই আহে। ইয়াত দেখা পাইছে গাখীৰ ধুনীয়াকৈ ওলাই আহিছে। কিন্তু এই বাটটো যদি টানো, ইয়াত দেখা পাইছে এই বাটটো টানিলে গাখীৰটো ওলোৱা নাই, তাৰমানে খুব টাইট হৈ আছে। আৰু এনেকৈ যেতিয়া আমি টানো, ছাগলীজনীয়ে জঁপিয়ায়। এতিয়া মই ছাগলীজনী ধৰি আছোঁ, কিন্তু ছাগলীজনী এই বাটটোত চুব নিদিয়ে। আৰু কি হয়, যেতিয়া পোৱালীয়ে খাব আহে, তেতিয়া এই বাটটোত ধুনীয়াকৈ খাব দিয়ে, কিন্তু এই বাটটোত খালে ছাগলীজনী জঁপিয়াই থাকে, তাৰমানে ভালকৈ খাব নিদিয়ে। কিয়নো ইয়াত খুব বিষ হৈ আছে আৰু দেখা পাইছে বহুত ফুলি আছে আৰু খুব টাইট হৈ আছে, পোৱালীও ভালকৈ খাব নিবিচাৰে। এইটোৱে হৈছে আপোনাৰ এনেকুৱা যদি হয়, তেতিয়াহ'লে মেষ্টাইটিছ ৰোগৰ আপোনালোকে চিকিৎসা কৰিব লাগিব। আৰু যদি আৰম্ভণিতে কৰে, তেতিয়াহ'লে খুব সোনকালে ভাল হৈ যায়। আচলতে এই বেমাৰটো হয় কিয়, যেতিয়া কিছুমান বেক্টেৰিয়া ইয়াৰ বাটেৰেদি, মানে এই বাটৰ যিটো সৰু সৰু ফুটা থাকে, যিটো দি গাখীৰটো ওলাই আহে, সেই বাটেদি সোমাই যায়। আৰু এইটো কি হয়, কেতিয়াবা যদি লেতেৰা জেগাত শুৱে, তেতিয়া তাতেই এইবিলাক হয়। আৰু ছাগলীৰ ফাৰ্মত এনেকুৱা হয় কি, আপুনি যিমানেই চাফা নকৰক কিয়, কেতিয়াবা লেতেৰা হয়। কাৰণ যেতিয়া আপোনাৰ ছাগলীৰ সংখ্যা বেছি হৈ থাকিব, তেতিয়া এই মানে বীজাণুবিলাক মাটিত উৎপন্ন হয়, ফলতে কি হয়, ছাগলীৰ দেহলৈ যায় আৰু তাৰ কাৰণে এই বেমাৰটো হয়। গতিকে যদি এই বেমাৰটো হয়, তেতিয়াহ'লে আমি চিকিৎসা কৰিব লাগিব, এইটো ভয় কৰিব লাগে একো নাই। তেন্তে আহক আমি মেডিচিনখিনি কি কৰোঁ আপোনালোকক দেখুৱাম। এইটো চাওক, এইটো মই আনিছোঁ। এই বেমাৰটো যদি হৈ যায়, তেতিয়াহ'লে এই বেমাৰটোত আমি এই যিটো দেখিছে ইনফ্লাউইন, এই ইনফ্লাউইন টেবলেটটো আমি ব্যৱহাৰ কৰিব লাগিব। আৰু এইটো কৰাৰ পৰিমাণটো হৈছে, ইয়াত দেখিছে, ইয়াত টেবলেট আছে, এটা পাতাত 6টা টেবলেট আহিছে। আৰু আমি কি কৰিব লাগিব, 5 দিন খুৱাব লাগিব। তাৰমানে প্ৰতিদিনে এই টেবলেটটো, এটা টেবলেটক আমি সমানে দুভাগ কৰিব লাগিব। দুভাগ কৰি এভাগ ৰাতিপুৱা সময়ত আৰু এভাগ ভাটিবেলা সময়ত খুৱাব লাগিব। এনেকৈ যদি কৰে, তেতিয়াহ'লে 5 দিন খোৱালেই এই বেমাৰটো ভাল হৈ যাব। আৰু আপোনালোকে যদি এনেকুৱা বেমাৰটো হয়, এতিয়া মোৰ আৰম্ভণি হৈছে, গতিকে জ্বৰটো উঠা নাই, যদি আপুনি বেছি সময়লৈকে মানে চিকিৎসা নকৰে, তেতিয়াহ'লে কি হ'ব, ছাগলীজনীৰ বিষত ছাগলীজনীৰ জ্বৰ উঠিব। আৰু যেতিয়া জ্বৰ উঠিব, তেতিয়া এই মেডিচিনটোৰ মানে ইনফ্লাউইন টেবলেটটোৰ লগতে আপোনালোকে মেলোনেক্স প্লাছ টেবলেটটো ছাগলীক ব্যৱহাৰ কৰিব, বা ইনজেকশ্যনো ব্যৱহাৰ কৰিব পাৰে, বা টেবলেট ব্যৱহাৰ কৰিলেও হ'ব। গতিকে মোৰ ছাগলীজনী মই জ্বৰটো জুখি চাইছিলোঁ, ছাগলীজনী জ্বৰ নাই, গতিকে মই এই ইনফ্লাউইন টেবলেটটো ব্যৱহাৰ কৰিম। গতিকে আপোনালোকে চাওক, মই কেনেকৈ এতিয়া বৰ্তমান ব্যৱহাৰ কৰিম। এইটো সমানে এফাল ল'ম, লৈ পেলাই ছাগলীজনীক খুৱাম। আৰু কেনেকৈ খুৱাব লাগে, টেবলেট খুৱাবলৈ কেনেকৈ সহজ হ'ব, সেইটো মই আপোনালোকক ধুনীয়াকৈ খুৱাই দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, তেতিয়া নিশ্চয় বুজিব পাৰিব। বন্ধুসকল, এইটো দেখিছে, মই টেবলেটটো লৈছোঁ, লৈ পেলাই ইয়াৰ পৰা আপোনালোকে এনেকৈ এটা উলিয়াই ল'ব। উলিয়াই পেলাই সমানে দুভাগ কৰিব। এইটো দেখিছে, সমানে এইটো চিন আছে, ইয়াতে আপোনালোকে সমানে দুভাগ কৰিব। এনেকৈ সমানে দুফাল কৰি পেলাই এফাল আমি ভাটিবেলা দিম, আৰু এফাল মই এতিয়া ৰাতিপুৱা সময়ত মই এতিয়া এফাল দিছোঁ। আৰু আপোনালোকক ধুনীয়াকৈ মই খুৱাই দেখুৱাম। বহুতে কয় টেবলেট খুৱাবলৈ ছাগলীক কঠিন হয়, গতিকে কেনেকৈ খুৱাব লাগে খুব সহজভাৱে সেইটো মই দেখুৱাইছোঁ। দেখিছে, টেবলেটটো মই এটা কাপত লৈ লৈছোঁ। লৈ পেলাই আপুনি কিবা এটা বস্তুতে এই বস্তুটো গুড়া কৰি ল'ব, এনেকৈ ধুনীয়াকৈ গুড়া কৰিব।
বন্ধুসকল ইয়াত দেখিছে মই ধুনীয়াকৈ গুড়া কৰিছোঁ আৰু কৰি পেলাই মই ইয়াতে সামান্যভাৱে অকণমান পানী দি ল'ম। পানী দি পেলাই আমি চিৰিঞ্জেৰে খুৱাই দিম আৰু ইয়াত দেখিছে ধুনীয়াকৈ মিলাই লৈছোঁ। মিলোৱাৰ পিছত এটা চিৰিঞ্জ ল'ব, চিৰিঞ্জ লৈ পেলাই চিৰিঞ্জৰ এই মুখখন কাটি ল'ব। এই যিটো আপোনাৰ ইয়াত বেজীটো লগায়, নিডিলটো য'ত লগায় সেই বস্তু এনেকৈ কাটি ল'ব কিবা এখন কটাৰীৰ সহায়েৰে। লৈ পেলাই আপোনালোকে এনেকৈ মেডিচিনটো ল'লোঁ, লৈ পেলাই এতিয়া ছাগলীজনী মুখেৰে খুৱাম আৰু আপোনাক সুন্দৰকৈ খুৱাই দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো চাওক। বন্ধুসকল ছাগলীজনী এনেকৈ ধুনীয়াকৈ এনেকৈ ঠেঙেৰে সৈতে ধৰি ল'ব। যদি আপোনাৰ মানুহ কম আছে তেতিয়াহ'লে এনেকৈ ধৰি ল'ব, আৰু যদি মানুহ বেছি আছে তো আপোনালোকে যেনেকৈ সুবিধা তেনেকৈ কৰিলেই হ'ল। লৈ পেলাই এনেকৈ চিৰিঞ্জেৰে লৈছোঁ, লৈ পেলাই ছাগলীজনী এনেকৈ মুখখন ফালি পেলাই এনেকৈ এটা ছাইডেদি খুৱাই দিলেই হ'ল। এনেকৈ আপুনি গোটেই মানে টেবলেট ফালত আপুনি যিমানেই পানী নিদিয়ক কিয় গোটেইখিনি খুৱাব লাগিব, কাৰণ এফাল টেবলেট ছাগলীজনীয়ে পাব লাগে। গতিকে এনেকৈ লৈ পেলাই মই গোটেইখিনি খুৱাই দিছোঁ আৰু খুব সুন্দৰকৈ আপোনালোকে যদি 5টা টেবলেট 5 দিন এনেকৈ ইউজ কৰে তেতিয়াহ'লে এই বেমাৰটো ভাল হৈ যাব। আৰু মই আগতেও আপোনালোকক কৈছোঁ, যদি বেমাৰটো বেছি পুৰণা হৈ যায় তেতিয়াহ'লে কিন্তু বেমাৰটো আপুনি লেলোনেক্স প্লাছ ইনজেকশ্যনটো আপুনি দিব লাগিব বা টেবলেট খুৱাব লাগিব, তেতিয়াহে বেমাৰটো ভাল হ'ব। বন্ধুসকল দেখিলে মই কেনেকৈ টেবলেটটো খোৱালোঁ, আৰু আপোনালোকৰ যদি এনেকুৱা বেমাৰ কেতিয়াবা হয় তেতিয়াহ'লে আপোনালোকে এনেকৈ ব্যৱহাৰ কৰিব, আৰু ইয়াত কোনো ভয় কৰিবলগীয়া কথা নাই। যদি যিকোনো এটা বেমাৰ যেতিয়া আপোনালোকে আৰম্ভণিৰ পৰা যেতিয়া চেষ্টা কৰিব আৰু আৰম্ভণিৰ পৰা যেতিয়া মেডিচিন ইউজ কৰিব তেতিয়াহ'লে খুব সহজে আৰু কম মেডিচিন ইউজ কৰিলে আপোনালোকে ভাল কৰিব পাৰিব। কিন্তু যদি বেমাৰটো বেছি হৈ যায়, যদি বেমাৰটো আপোনালোকে চিনি নাপায় আৰু বেমাৰটো দেখি যে বেছি হৈ গৈছে, তাৰপিছত আপোনালোকে মেডিচিন কৰিলে ভাল কৰিবলৈ অলপ কঠিন হয়, আৰু বিভিন্ন ধৰণৰ মেডিচিন ইউজ কৰিব লাগে। এটা মেডিচিনৰ পটককৈ ভাল নহয়। গতিকে সদায় বেমাৰ আজাৰ হ'লে আপোনালোকে বেমাৰবোৰ চিনি পাবলৈ চেষ্টা কৰক। মোৰ চেনেলত এনেকুৱা বিভিন্ন ধৰণৰ ভিডিঅ'বোৰ দিয়া আছে বিভিন্ন বেমাৰৰ বিষয়ে। যিসকলে চোৱা নাই সেই ভিডিঅ'বোৰ চাবগৈ, চাই পেলাই আপোনালোকে ধুনীয়াকৈ বেমাৰৰ বিষয়ে বুজিব পাৰিব, আৰু প্ৰতিটো বেমাৰৰ হোৱাৰ লগে লগে তাত মেডিচিন ব্যৱহাৰ হ'ব বা বেমাৰটো কেনেকৈ চিনি পাব সেই প্ৰতিটো বিষয়ে ভিডিঅ'বোৰত ধুনীয়াকৈ বুজাই কোৱা হয়, যাতে সকলোৱে যাতে ভিডিঅ'টো চাই পেলাই ধুনীয়াকৈ বুজিব পাৰে। তাৰে প্ৰচেষ্টাৰে ভিডিঅ'বোৰ বনাওঁ বন্ধুসকল। তেন্তে আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ, আৰু টেবলেটটোৰ নাম মই আকৌ এবাৰ কৈ দিছোঁ, ইনফ্লাউইন। মই স্ক্ৰীনৰ নামটো লিখি দিছোঁ, ইনফ্লাউইন টেবলেটটো আপোনালোকে আনিব, আৰু 5টা টেবলেট আনিব, আৰু এটা সমানে দুভাগ কৰি ৰাতিপুৱা এভাগ ভাটিবেলা এভাগ দিনত দুবাৰকৈ 5 দিন কণ্টিনিউ খুৱাব। তেতিয়া এই যিটো মেষ্টাইটিছ বেমাৰ, এই বেমাৰটোৰ পৰা হাত সাৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো মই এইখিনিকে জনাইছোঁ বন্ধুসকল। পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় অসম, নমস্কাৰ।